হেল্ল' বন্ধু বান্ধৱীসকল, যিহেতু আজি হঠাৎ খবৰ এটা পালোঁ, খুব মানে বেয়া লাগিছে। আৰু অসমীয়া বোলছবি জগতৰ কাৰণে এইটো এটা খুব মানে বহুত ডাঙৰ এটা লোকচান বুলিয়ে ক'ব পাৰি। যিহেতু নিপন গোস্বামী ডাঙৰীয়া আমাৰ মাজত আৰু নাই, তেখেতৰ দেহাৱসান ঘটিছে আৰু খবৰটো পাই প্ৰথমে বিশ্বাসেই হোৱা নাই। তথাপিতো এইটোৱে হঠাৎ এটা ইমান মানে ডাঙৰ মানে বেয়া এটা খবৰ পাই মেলি খুব বেয়া লাগিছে। মনটো কি ক'ম কি নক'ম একো মনলৈ অহা নাই। তথাপিতো তেওঁৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁ য'তে আছে ভালে কুশলে থাকক। আৰু 1947 চনত তেওঁ জন্মগ্ৰহণ কৰিছিল আৰু আজিৰ দিনটোতে অৰ্থাৎ 2022 চনৰ 27 অক্টোবৰ দিনটোতে তেওঁৰ দেহাৱসান ঘটে। আৰু অসমীয়া বোলছবি জগতৰ কাৰণে এইটো এটা বহুত ডাঙৰ লোকচান, যিহেতু তেখেতে বহুত বহুত অভিনয় কৰি গৈছে আৰু ইমান ধুনীয়াকৈ কথাকেইবোৰ কয়। মোৰ মানে খুবেই সেই কথাবিলাক যে তেনেকৈ ইমান ধুনীয়াকৈ কয়, হাঁহিটো তেখেতৰ খুবেই মনত পৰিছে, বেয়া লাগিছে মনটো। তথাপিতো উপায় নাই, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ আগন্তুক আহিবলগীয়া ভিডিঅ'সমূহ ন'টিফিকেশ্যনসমূহ পাই থাকিব। ধন্যবাদ।